হাই মানৱতা দুই ভাই ভনীয়ে মিলি হত্যা কৰিলে নিজ মাতৃক কিমান হৃদয় বিদাৰক এটা ঘটনা সকলোকে নমস্কাৰ জনাই মোৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে যোৰহাটৰ ঘটনাটো এইকেইদিন ইমানে তলপাৰ লগাই আছে ছ'চিয়েল মিডিয়াত নিউজত দেখিবলৈ পাই আছো সদায় এটা এটা কথা নতুন পোহৰলৈ আহিছে নতুন নতুন কথা আমি সদায় দেখিবলৈ পাই আছো যোৰহাটৰ সেই ঘটনাটো যোৰহাটৰ যিজন পুত্ৰ আহি মাকক মাত দিছিলে মা মা বুলি মাত নোপোৱাত খিৰিকিৰে জুমি চাই থাকিলে যে মাক মৃত অৱস্থাত আছে সেই পুত্ৰগৰাকীয়ে নিজ বায়েকক কৈছে মানসিকভাৱে মানসিকভাৱে অসুস্থ বুলি কৈছে তেখেতে মানে ৰুগীয়া আমেৰিকাত আছিলে আৰু তেখেতৰ মানসিক বিকাৰগ্ৰস্ত হোৱাৰ কাৰণে আমেৰিকাৰ পৰা গুচি আহিছে এতিয়া বৰ্তমান ঘৰতে আছে আচলতে এইটো কোনো পদ্ধ নহয় ওচৰ চুবুৰীয়া হওক আৰু যিখিনি প্ৰমাণ গতাইছে দুদিনত সকলোতে প্ৰমাণ হৈছে যে তেওঁ আচলতে মানসিক অসুস্থতা কেতিয়াও নহয় নিজ এতিয়া এনেকুৱা লাগিছে নিজৰ ভাই ভনী মিলি নিজৰ মাতৃক হত্যা কৰিছে কাৰণ মাতৃগৰাকী তেওঁলোকৰ কাৰণে এটা বজা হৈ আছিলে সেইকাৰণে তেওঁলোকৰ মুখৰ শব্দত মুখৰ ব্যৱহাৰত গম পায় তেওঁলোকে কেনেকুৱা বুঢ়ী বুঢ়ী শব্দ ব্যৱহাৰ কৰি আছে সাংবাদিকৰ আগত সংবাদ মাধ্যমত কিমান লাজ লগা কথা নহয়নে তেওঁলোকে উচ্চ শিক্ষাৰে ঠিকেই শিক্ষিত হ'ল কিন্তু তেওঁলোকৰ জ্ঞানে ঢুকি নাপালে জ্ঞানী জ্ঞানী নহ'ল তেওঁলোকে মানুহ নহ'ল আচলতে দুখ লাগে নিজৰ মাতৃক এনেকৈ হত্যা কৰিব পাৰেনে তিল তিলকৈ হত্যাৰ ফালে ঠেলি দিছিল যোৱাকালি নিউজত পালোঁ আমি যিখন হোটেলত ভাতৰ কথা কৈছিল সেই মানসিকভাৱে অসুস্থ হৈ থকা মামনি দত্ত বুলি সেই মানুহজনীয়ে কৈছে অৰ্থাৎ ছোৱালী সেই অনুপমা দত্তৰ যিজনী ছোৱালী মানসিক অসুস্থতা বুলি দাবী কৰিছে ভায়েকে তেখেতে হোটেল এখনত ল'ৰাজনক কৈছে যে সদায় নিৰামিষ ভাত দিব লাগে পাৰিবানে অৱশ্যে হ'ব দুসাঁজ ভাত ডেৰথা কৈছে আৰু সেই দুসাঁজ ভাত দি আছিলে পইচা পাতো ঠিকেই দিছিল ফাৰ্ষ্ট টাইম তাৰে পিছত আধা পইচা পেণ্ডিং হ'ল এনেকুৱা এটা কথা থাকে আৰু নিজৰ মাতৃৰ ভাতসাঁজ নিৰামিষ দিব কৈছে সেই ল'ৰাজনে কেইদিনমান দিলে ঠিকে নিৰামিষ তাৰে পিছত ক'লে বেয়া লাগে ন আইতাৰ বয়সৰ বুলি কৈছে যে নিজৰ আইতাৰ নিচিনাকৈ ভাবিব লাগে আৰু তাৰপিছত তোক ল'ৰাজনে সুধিলে মামণি ডক্টৰক বোলে কিয় মাছ মাংস দিব নালাগে কিবা বেমাৰ আছে নুশুচি নাই বেমাৰ তোক যেনেকৈ কৈছো তেনেকৈ দি যা সেনেকে বোলে কৈছে তাৰপিছত যেতিয়া বেমাৰ নাই বুলি কৈছে ল'ৰাজনে ঘৰত খাবলৈ যিবিলাক বনায় মাছ মাংস সদায় দি যায় মনৰ দুখত বুঢ়ী মানুহ যিহেতুকে খাওক কেইদিনো জীয়াই থাকিব এইবুলি ল'ৰাজনে দি যায় কিন্তু সেইটোৰ পইচা নধৰে ল'ৰাজনে আৰু ল'ৰাজনে যেতিয়া দিব আহে ভাতসাঁজ বহুত কষ্টৰে দিব আহে বহুত কষ্টৰ সন্মুখীন হ'বলগীয়া হয় গেটত তলা লগাই থাকে গেটৰ ওপৰেদি পাৰ হৈ আহে তাৰপিছত গ্ৰীলত তলা মৰা থাকে খিৰিকীৰে ভাতকেইটা দিয়ে সেই অনুপমা দত্তক আচল মাতৃগৰাকী বৃদ্ধাগৰাকীক পিনজোৰাত আৱদ্ধ কৰি ৰাখিছে বুলি কৈছে তেওঁৰ ভাষ্য সেই ল'ৰাজনৰ হোটেলৰ ল'ৰাজনৰ ভাষ্য অনুসৰি কৈছো যে পিনজোৰাত ৰখাৰ নিচিনাকৈ ৰাখিছে অনুপমা দত্তক কেতিয়াবা কিছুমান ল'ৰাজনৰ আগত আৰু কৈছে তুমি যাতে তোমাৰ মাক তোমাৰ আইতাহঁতক তেনেকে নাৰাখা দুখ নিদিবা কষ্ট নকৰিবা কষ্ট নিদিবা হয়তো ইহঁতে সম্পত্তি লালচাতে চাগে মোক এনেকুৱা কৰিছে নেকি নাজানো আজি মোক কেনেকুৱাকে ৰাখিছে আৰু এদিন বোলে কৈছে বপাই মোৰ বিস্কুট খাবলৈ খুব মন গৈছে এপে একে বিস্কুট দি যাবিচোন চাওকচোন অনুপমা দত্তৰ মনৰ ভাৱবিলাক প্ৰকাশ কৰিব নোৱাৰে মনত যদি কেতিয়াবা কিবা খাবলৈ মন যায় সেইবিলাকো তেওঁলোক খাব নোৱাৰে তেওঁক আচলতে ভালদৰে শুশ্ৰূষাই নকৰে নিজৰ ছোৱালী বা নিজৰ ল'ৰাই এতিয়া আমি শুনিছোঁ ল'ৰাজনে তিনিমাহৰ মূৰে মূৰে আহে তিনিমাহৰ মূৰে মূৰে কি কৰে তেওঁ নিজৰ মাতৃক কি দিছে এনেকুৱা লগানেনে যে ল'ৰা ছোৱালী হালে দুয়ো মিলি পিনে হত্যা কৰিলে যোৱাকালি নিজৰ দেখিলোঁ য'ৰ হাতত ভূঞা জেৰক্স চেণ্টাৰ বুলি এটা অফিচত গৈ পান কাৰ্ড বনাইছে কেইমাহমান আগত এই মামনি দত্ত মানে জ্যেষ্ঠ কন্যা যিগৰাকীক মানসিকগ্ৰস্তভাৱে অসুস্থ বুলি কৈছিল মানসিক অসুস্থতা বুলি কৈ আছে ভায়েকে গতিকে সেইজনীয়ে গৈ পিনে মাকৰ নামত এখন পান কাৰ্ড বনাই আনিছে আৰু তেতিয়া পান কাৰ্ড বনোৱা ল'ৰাজনে কৈছে তেওঁ কোনোপধ্যে মানসিক অসুস্থতা নহয় মোৰ মোৰ লগত ধুনীয়া ব্যৱহাৰ কৰিছে টকা পইচা দিছে মই কৈছোঁ যে পান কাৰ্ড বনাবলৈ তেখেতৰ চহী লাগিব তেখেতে কৈছে তেওঁ জানো অসুস্থতা আহিব নোৱাৰে আৰু মই ফৰ্মখন দিলোঁ ঘৰত গৈ ঘৰতে চহীটো লৈ আনিছে আৰু ইয়াতে কাম চাম কৰিছে আৰু যেতিয়া দেৰিও হৈছে তেতিয়া বোলে ফোন কৰি গৈছে ভাইটি কি হ'ল আহি পোৱা নাই যে এতিয়ালৈকে পান কাৰ্ডখন আৰু যেতিয়া আহি পাইছে তেতিয়াও কৈছে ভাইটি পান কাৰ্ডখন পালোঁ আৰু প্ৰায়ে কৈছিল সেই ভূঞা জেৰক্স চেণ্টাৰলৈকে গৈ তাক ক'ত বহিছে ল'ৰাজনে দেখুৱাই দিছে কোনখন চহীত বহিছিলে কেনেকৈ বহিছিল গতিকে ল'ৰাজনে স্পষ্ট কৈছে তেখেত মানসিক অসুস্থতা কেতিয়াও হোৱা নাই কেতিয়াও নহয় কোনো প্ৰদ্যে হ'ব নোৱাৰে এইটো মিছা কথা তাৰমানে এনেকুৱা লাগিছে প্ৰি প্লেনিং ভায়েক ভনীয়েকে মিলি হত্যা কৰা যেন লাগিছে মোৰ আৰু হত্যা হোৱা এই গোন্ধ পোৱা নাই বুলি কৈছেতো কিন্তু মোৰ মনৰ ভাৱ হয়তো গোন্ধ পালেও তাই নোপোৱা এক্টিং কৰিছে কাৰণ মানসিক অসুস্থতা এটা ৰূপ দিব নহয় ভায়েকে দুজনে প্ৰি প্লেনিং কৰি মাৰিছে আৰু এতিয়া যেতিয়া হত্যা হৈছে হত্যা হোৱাৰ লগে লগে তেওঁলোকে একো হোৱা দুৱা লগা নাই নহ'লে পষ্টমৰ্টমত ধৰা পৰি যাব এতিয়া যেতিয়া আউলি গৈছে প'ষ্টমৰ্টম কৰিব নোৱাৰিব এতিয়া ভায়েকজন আহি এনেকুৱা এটা এখন নাটক ৰচিছে তেওঁলোকে আৰু কৈছে গন্ধ পোৱা নাই ইমান ধুনীয়া ইংলিছ টকিং কৰে তাই সেই জীয়ৰীজনী মানসিক অসুস্থতাজনী আৰু তাই কৈছে বোলে গন্ধ বনাই গন্ধ পোৱা নাই বেচেৰীজনী নিজৰ মাতৃক হত্যা কৰিছ তোৰতো ল'ৰা ছোৱালী নাই তই বা কেনেকৈ মৰ তই নিজৰ মাৰাক খাবলৈ নিদিলি আৰু সেই যিগৰাকীয়ে যিগৰাকী হোটেলৰ ল'ৰাই ভাত দিছিলে ছমাহমান আগত ভাত দিয়াটো বন্ধ কৰাই দিলে কৈছে ভাত দিব নালাগে এ ছমাহ ধৰি চাগৈ তেওঁ একোৱে খোৱা নাই নাখাই নাখায় চাগে মৰিলে খাবলৈ দিব টান পাইছে লগৰ ইমান টকা পইচা ইমান শিক্ষিত শেষ মুহূৰ্তত নিজৰ মাতৃক খোৱাটো বন্ধ কৰাই দিলে গতিকে মোৰ এনেকুৱা ভাৱে ছোৱালীজনীয়ে হত্যা কৰিছে আচলতে তেখেতক তেখেতৰ ওপৰত কেছ হ'ব লাগে আৰু তেখেতক ভালদৰে জেৰা চলাই জেললৈ প্ৰেৰণ কৰিব লাগে তেখেতকো সেকা দিব লাগে তেখেতে কি ভাবিছে আৰু ল'ৰা ছোৱালীয়ে ভাবিছে যে মা মৰাৰ পিছত আমি গোটেই সম্পত্তি ভাগ ল'ব পাৰিম আৰু সেইটো কাৰণে মাকক হত্যা কৰালে দুয়োজনে মিলি ভায়েক ভনীয়েকে ভায়েক নাই ইয়াক কিন্তু ফোনত যোগাযোগ হৈ সম্ভৱ ভনীয়েকৰ দ্বাৰা হত্যা কৰালে গতিকে দুয়োজনে ইয়াত সমানে অপৰাধী মোৰ দৃষ্টিভংগীত মোৰ বিচাৰত মোৰ মনৰ ভাৱত মই কৈছোঁ দুয়োজন ভাই ভনীয়ে সমানে অপৰাধী গতিকে দুয়োজনক বিহিত ব্যৱস্থা দিব লাগে উপযুক্ত শাস্তি দিব লাগে মই সেইটো বিচাৰোঁ ল'ৰা ছোৱালী হ'লেও ইমান নিষ্ঠুৰ অন্তৰ হ'ব নালাগে দেখা নাছিলোঁ কেতিয়াও বহুত সতীয়া মাকৰ মৃত্যুৰ সময়ত ল'ৰা ছোৱালীয়ে কাজকৰ্ম দেখিছোঁ খোৱা বোৱা দেখাইছোঁ মানে বহুত কিবা কিবি দেখিছোঁ সতীয়া মাক হ'লেও ল'ৰা ছোৱালীয়ে সতীয়া ল'ৰা ছোৱালীয়ে বহুত শুশ্ৰূষা কৰা দেখিছোঁ কিন্তু এওঁলোকৰ সতীয়াটো কেনেকুৱা নাজানো অনুপমা দত্ত মই জনা মতে সতীয়া মাতৃ হয় তেওঁলোকৰ নিজৰ মাতৃ নহয় সতীয়া মাতৃ হ'লে যেনিবা এনেকুৱা ব্যৱহাৰ কৰা নাই আচলতে তেওঁলোকে অসমত নাথাকে যে বাহিৰত থাকে সেই বাহিৰৰ জ্ঞানবোৰ তেনেকুৱাই কোনো কাকো চেনি নাপায় যদি অসমত থাকিলেও অন্তৰখন কোমল হৈ থাকিলে হয় যিমানে যি নহওক মাত এষাৰ দিলেওহে মাকক ভাত সাঁজ খোৱালে হয় এতিয়া আমি নিউজত শুনা মতে ওচৰ চুবুৰীয়া তেওঁলোকৰ তাত আহিব নোৱাৰে কাৰণ গেটত নন ষ্টপ তলা লগাই থাকে গেটত তলা লগাই থাকিব গ্ৰীলত তলা লগাই থাকিব আৰু সেই মানসিক অসুস্থতা ছোৱালীজনী ঘৰতে নাথাকে বোলে ক'ৰবাত ক'ৰবাত কিবা কিবি কামত গৈ থাকে গতিকে কোন আহিব তেওঁলোকৰ ঘৰত যিহেতুকে মাতৃগৰাকীয়ে এটা ৰুমত আৱদ্ধ কৰি ৰাখে কোনোতো আহিব নোৱাৰে ওচৰ চুবুৰীয়াই কি জানিব সেইকাৰণে ওচৰ চুবুৰীয়া একো নাজানে ওচৰ চুবুৰীয়া কেতিয়াবা আহিম বুলি ভাবি বোলে আহিব নোৱাৰে যদি আৰু কেচ এছ ডি দিয়ে কিবা হেৰি কৰে অঘটন ঘটায় সেইকাৰণে ওচৰ চুবুৰীয়া আহিম বুলি ভাবিও আহিব নোৱাৰে কাৰণ গেটৰ ওপৰতে পাৰ হৈ অহাটো সম্ভৱ নহয় একো কাম নাথাকিলে এটা খবৰ ল'বলৈ কেনেকৈ আহিব গতিকে মই ভাবোঁ এইটো হত্যা এওঁলোকে নিজে পৰিছে ছোৱালীজনী সম্পূৰ্ণ ইয়াত দোষী বা দায়ী বুলি ভাবোঁ গতিকে এওঁলোকে উপযুক্ত শাস্তি দিয়ক সেইটো কামনা কৰি আজি মই মোৰ ভিডিঅ'টো সামৰিছোঁ আজিলৈ বা বাই